নমস্কাৰ মই হিৰণময় অভিযন্তা অৰ্ণৱ কিশোৰ বৰদলৈ বাগজানত নিহত হোৱা ঘটনাৰ নতুন মোড় অইল ইণ্ডিয়াৰ পৰা বিচাৰিছে গুৰুত্বপূৰ্ণ তথ্য অৰ্ণৱৰ পিতৃয়ে অইলৰ মুখ্য পৰিচালকলৈ লিখা এখন পত্ৰত কি আছে চাওঁ আহক প্ৰশ্ন নম্বৰ এক আমি মূল প্ৰৱেশদ্বাৰৰ চি চি টিভি ফুটেজ চাব বিচাৰোঁ ইয়াৰ উপৰিও অৰ্ণৱে যি স্থানত কাম কৰিছিল সেই স্থানত যদি চি চি টিভি আছে তেন্তে সেই স্থানৰ ফুটেজ আমাক লাগে লগতে সেই স্থানত কিহৰ বাবে আৰু কিমান সময়ত প্ৰৱেশ কৰিছিল তাৰ তথ্যও আমাক লাগে প্ৰশ্ন নম্বৰ দুই কিহৰ বাবে এজন যুৱ অভিযন্তাক এই ভয়ানক ঠাইখনত অকলে কাম কৰিবলৈ পঠাইছিল ইয়াৰ পূৰ্বে অইলৰ জ্যেষ্ঠ অভিযন্তাই অৰ্ণৱে ব্যৱহাৰ কৰা সামগ্ৰীসমূহ ব্যৱহাৰ কৰি কাম কৰিছিল নেকি যদি কৰা নাই তেন্তে আমাৰ পুত্ৰক তেনেসমূহ সঁজুলি ব্যৱহাৰ কৰি কাম কৰিবলৈ প্ৰশিক্ষণ ক'ত দিয়া হৈছিল প্ৰশ্ন নম্বৰ তিনি তেওঁ ফোনটো কেনেকৈ নোহোৱা হ'ল কৰ্মস্থলীত প্ৰৱেশ কৰাৰ সময়ত ফোনটো প্ৰৱেশদ্বাৰত জমা দি গৈছিল আৰু কাম কৰি থকাৰ অৱস্থাত ফোনটো অৰ্ণৱৰ হাতত নাছিল কিন্তু ইমানৰ পাছতো কেনেকৈ অৰ্ণৱৰ ফোনটো কৰ্মস্থান পালেগৈ কেনেকৈ ফোনটো জুই লাগিল প্ৰথম অৱস্থাতে কিয় পৰিয়ালৰ হাতত ফোনটো জমা দিয়া হোৱা নাছিল তেওঁৰ সকলো বস্তুৰ ওপৰত আমাৰ অধিকাৰ আছে প্ৰশ্ন নম্বৰ চাৰি অইল ইণ্ডিয়াৰ উন্নত দুৰ্যোগ প্ৰণালী আৰু ছেফটিৰ গাইডলাইন আছেনে প্ৰশ্ন নম্বৰ পাঁচ আটাইতকৈ গুৰুত্বপূৰ্ণ যে অৰ্ণৱৰ মৃত্যুৰ প্ৰকৃত কাৰণ কি কিহৰ বাবে অৰ্ণৱক এটা চৰম পৰ্যায়লৈ লৈ গৈছিল যদি অৰ্ণৱক ঘটনাস্থলীত মোচা গৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছিল তেনে কিমান সময়ৰ বাবে তেওঁ তাত তেনেদৰে পৰি আছিল প্ৰশ্ন নম্বৰ ছয় আমি জনামতে বাগজান ঘটনাস্থলীত কৰ্মৰ সময় পুৱা 7 বজাৰ পৰা আবেলি 3 বজালৈ মন কৰিব লগা যে যিদিনা দুৰ্ঘটনাটো সংঘটিত হৈছিল সেইদিনা অৰ্ণৱে এটা প্ৰেজেণ্টেশ্যন উপস্থাপন কৰিব লগা আছিল তাৰপিছতো তেওঁক কিয় ঘটনাস্থলীলৈ পঠোৱা হ'ল তেওঁক তেনে কৰিবৰ বাবে জোৰকৈ নিৰ্দেশনা দিয়া হৈছিল নেকি কিয় সময়সূচী বাৰে বাৰে সলনি কৰি থকা হয় এই প্ৰশ্নকেইটাৰ ওপৰত এখন লিখিত আবেদন বিচাৰিছে অৰ্ণৱৰ পৰিয়ালে এতিয়া প্ৰশ্ন হয় যে অইল ইণ্ডিয়া লিমিটেডে অৰ্ণৱৰ পৰিয়ালক দিব পাৰিবনে এই প্ৰশ্নকেইটাৰ উত্তৰ আপুনি চাই আছিল আপডেট নাও